গাইজ ওয়েলকাম টু মাই চ্যানেল হিমাদ্রী পেশনী ব্লগস আর এটা ডেইলি ব্লগলে আপনাদের সকলকে স্বাগত জানাইছো আর গুড মর্নিং আশা করো সকলো ভালে কুশলে আছে মই বর্তমানলৈকে ভালে কুশলে আছো ভগবানে করাত একো নহলেই হল যিহে দিনকাল চলিছে আর এতিয়া 9:30 বাজিলে মই ভাত ডাইল ভাজি সব বনাই মেলি আজরি খাবলে বাকি আছে গতি চাই থাকিব ভিডিওটো কন্টিনিউয়াসলি আজি দিনটো দেখাই দিম আপনাদের পালি ডাঙর হল আর দে মাক ঘষাই দিছে হারা হারা পলালে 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 ছোৱালীয়ে ঘর তো সাৰি দিয়া বুলি কলত পুরা একদম জাৰলৈ লাগি গৈছে পাৰক মাৰক লাগিলে আৰু খানা বনাই মোৰ হৈ গল খানা কি কি বনাইছো এফালে বনালো কণ বিলাহী আৰু ডিমৰ সৈতে পিয়াজ জলকীয়া দিয়া ভাজি তাৰপিছতে এফালে বনাই থৈছো ঘৰৰ ডাংকটি আৰু আলু ভাজি তাৰপিছতে এয়া বনাইছো জাতিলাও আৰু টেঙা মৰা দিয়া টেঙা দাইল মচুৰ দাইলৰ লগত তাৰপিছতে অলপ দেৰি পিছত খাম এওঁ হানাই ক্লাছলৈ গল আহিলে খাম আৰু घर भात पानी खाई काम बन कर घर ले कोरोना कारण बेसि दूर ले ना दे माहत घर आम घर प्राय एक मिनट मान दूर हम आया माये की देखा एफाले मेसिन दरब निजे मार बोले रबा ये स्टार्ट सुइच तो मेसिन स्टार्ट एडाल टेपी दिबा ऊल जा बोलक गई थको आम लेडीज লেবারে মারিব নাহিবি গুগলি দিয়া আগো এফালে চোৱা মারা আগো পাইছো রে নাহিবা গুগলি নাত পইব আর এ টু জেড বাগানৰ কাম আমাৰ মায়ে জানে এবোৰ সব পুলি ৰুৱা পা পাত তোলা পা মেচিনে মৰালৈকে সব জানে বহুত দিন মেচিনে মৰা কামটো কৰা নাই আৰু আজি আমাৰ ঘৰৰ মেচিনটো লৈ আহিলোঁ গতিকে অকণমান পোক লাগিছে বোলে সেইকাৰণে অকণমান জেগাৰ কাৰণে নিজে এক মেচিন মাৰি চাইছে পিছত মানুহ লগাব আৰু বেলেগত দেখাই দিছোঁ আপোনালোকক তাৰপিছতে মুখৰ আগত বহি আছে এইফালে যোৱা এক আৰু এইফালে আমাৰ অম্লানজ্যোতি দত্ত আর মূর ভাগর ইউটিউবর একাউন্ট খোলা ওপেনার হাই কই দিয়া আকো ইয়ে মোক একাউন্টস একাউন্ট খুলি দিছিলে তাজহতে আজি ভিডিও সিডিও বনাই আছিল ই করি আছে এতিয়া জেই নে বি বিটেক কই আছে জেই সি আর তোমার সাবজেক্ট কি মেকানিক্যালত বিটেক কই আছে আমার অম্লানে এয়া মার মারি আছে স্প্রে এফালে হে লক্ষীবা আমি লক্ষীবা আগলে যাম এতিয়া কি বনাইছে খামগে লক্ষীবাঘৰ পালি নাই খাবলে অ লক্ষীবা যাও দে বাই বাই কৈ দিয়ক আকৌ লক্ষীবাঘৰ পৰা আহিলো এতিয়া ঘৰলৈ যাম তাৰপিছত নিজৰ ঘৰলৈ যামগৈ ঘৰৰ পৰা আহি পাই গলোহি আৰু এতিয়া কৰিম স্যানিটাইজ আমাৰ স্যানিটাইজাৰ কত গল এইয়া স্যানিটাইজ কৰি লম এতিয়া আহা লোৱা ঘৰৰ পৰা অহাৰ পিছত অলপ সময় ৰেষ্ট ললো আৰু কাম বন কেইটামানো আছিলে কাম বন কেইটা কৰিলো তাৰপিছত এয়া আবেলি সময়ত হিয়াই আগফালে গোটেই খেলা বস্তু বজাৰ উলিয়াই লৈছে উলিয়াই লৈ এয়া খেলিছে ধুমধাম আৰু সেইবোৰ চাইও ভাল লাগে আচলতে
প্রথম প্রথম তাই নতুনকৈ এনেকৈ অকলশৰে খেলিবলৈ আৰম্ভ কৰিছে আৰু পুতলা পুতলা খেলিছে। ভাবিলোঁ তাই খেলি থকা মুহূৰ্তটো কেপচাৰ কৰি ৰাখোচোন আৰু আপোনালোকৰ বাবে আগবঢ়ালোঁ। সকলোৱে ছেকেণ্ড যিসকল ভিউৱাৰ্ছে চাই আছে তেওঁলোকৰ ঘৰত থকা সৰু সৰু ল'ৰা ছোৱালীবিলাকে এনেকৈ নিশ্চয় খেলি সময়বিলাক পাৰ কৰে। আৰু যিহেতু লকডাউন, স্কুল চিস্কুলো বন্ধ, এতিয়া স্কুলত দিছিলোঁহে মাত্ৰ যাবলৈ নাপালে, গতিকে বেছিভাগ সময় এতিয়া খেলিয়ে পাৰ কৰিছে। অকণমান সময় পঢ়ে যদিও ঠিক আছে। লগাই থৈছোঁ তেল, এতিয়া আগফালে অকণমান বহিছোঁ। ফুলবিলাক আজি ইয়াতে ৰ'দত উলিয়াই দিছিলোঁ, ভিতৰৰ ইনডোৰ প্লাণ্টছকেইটা। আৰু এটা বস্তু দেখাম আপোনালোকক, এইজোপা হৈছে অপৰাজিতা ফুল। আৰু এইজোপাৰ গুটি দিছিলে মোক প্ৰীতিস্মিতাই তাহাঁতৰ ঘৰলৈ যাওঁতে। প্ৰীতিস্মিতাৰ গুটিৰ এই ফুলগছ গজাই ডাঙৰ কৰিছোঁ আৰু ফুল ফুলিও। যদি প্ৰীতিস্মিতাই ভিডিঅ' চাই আছে, থেংক ইউ প্ৰীতিস্মিতা এই ফুল গুটি দিয়াৰ কাৰণে। এয়া লগালোঁ, এনেকৈ জেওৰা এখনকে দি দিছোঁ, নহ'লে বৰ হাবি হৈ যায়, দিবলৈ তেনেকৈ সুবিধাও নাই। আৰু আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ পুনৰ এটা ভিডিঅ'তে, আকৌ লগ পাম। তেতিয়ালৈকে হিমাদ্ৰী পাচনি ব্লগ চাই থাকিব। বাই বাই।